শিলচৰত স্থগিত আৰক্ষীৰ নিযুক্তি শাৰীৰিক পৰীক্ষা প্ৰক্ৰিয়া। সমগ্ৰ ৰাজ্যত আজিৰে পৰা আৰম্ভ হৈছে আৰক্ষীৰ নিযুক্তি শাৰীৰিক পৰীক্ষা আৰু শিলচৰত প্ৰতিকূল বতৰৰ বাবে স্থগিত ৰাখিবলগীয়া হ'ল আজিৰ এই গোটেই পৰীক্ষা। শাৰীৰিক পৰীক্ষাৰ বাবে শিলচৰ পুলিচ পেৰেড গ্ৰাউণ্ডত পুৱা সমবেত হৈছিল প্ৰাৰ্থীসকল। পুৱাৰে পৰা নেৰানেপেৰা বৰষুণৰ বাবে বোকাময় হৈ পৰিছিল খেলপথাৰ। ফলত শাৰীৰিক পৰীক্ষা অনুষ্ঠিত কৰিবলৈ ব্যাপক অসুবিধা হোৱাত সাময়িক স্থগিতৰ সিদ্ধান্ত লোৱা হৈছে। অহা 10 নৱেম্বৰত আজি বাতিল হোৱা এই পৰীক্ষা অনুষ্ঠিত হ'ব বুলি জনাইছে কাছাৰৰ আৰক্ষী অধীক্ষক নুমল মাহাত্তাই। এই সন্দৰ্ভত এক ৰিপৰ্ট আগবঢ়াইছে আমাৰ সাংবাদিক অনিৰুদ্ধ লস্কৰৰ। ছাৰক সুধি ল'ম। ছাৰ, সবচে পেহলে আমি জানিব বিচাৰিম যে কিয় কাৰণে আজি এক্সামটো বাতিল কৰা হৈছে। নাই, আজি আমাৰ যেটো আমাৰ শিডিউল আছে সেইমতে আমাৰ মহিলা আৰু ছাত্ৰ ছাত্ৰীসকলে পুৱাই আহিছিলে এক্সামৰ কাৰণে। কিন্তু প্ৰতিকূল বতৰ আৰু বতৰ যোৱা নিশা প্ৰবল বৃষ্টিপাত হৈছে আৰু আজি পুৱাও মানে প্ৰায় 2-3 ঘণ্টা জুৰি প্ৰবল বৃষ্টিপাত হোৱাৰ পৰা আমাৰ ট্ৰেকটো যিটো য'ত মানে ফিজিকেল টেষ্ট হ'ব সেই ট্ৰেকটো বেয়া হৈ গৈছে আৰু তাৰ কাৰণে আমি আজিৰ যিটো পৰীক্ষা আছিলে এই পৰীক্ষাটো আমি ৰিচিডিউল কৰিছোঁ অহা 10 নৱেম্বৰলৈ। আৰু এই পৰীক্ষাটো এতিয়া অহা 10 নৱেম্বৰত অনুষ্ঠিত হ'ব আৰু বাকীবিলাক যিবিলাক পৰীক্ষা আছে নিয়মৰ মতে যিখিনি আছে সেইখিনি তেনেকৈ হৈ থাকিব। কিন্তু আজিৰ পৰীক্ষাটো 10 তাৰিখলৈ মানে ৰিচিডিউল কৰা হৈছে আৰু বা পুনৰ নিৰ্ধাৰণ কৰা হৈছে। আৰু আপোনালোকে দেখিছে যে ইয়াৰ যিটো আমাৰ ফিল্ড আছে ফিল্ডটো প্ৰবল বৃষ্টিপাতৰ কাৰণে ফিল্ডৰ ট্ৰেক বেয়া হৈ গৈছে। আমি তাক যুদ্ধকালীন প্ৰক্ৰিয়াৰে আমি ইয়াক ঠিক কৰিবৰ কাৰণে আমি লাগি আছোঁ। আমাৰ যিখিনি মেন পাৱাৰ আছে আমি তাত লগাইছোঁ। তাৰ লগতে আমাৰ JCB আছে, ছুপাৰ চাকাৰ লগাইছোঁ, তাৰপাছতে আমাৰ ৰোলাৰ আছে আৰু আমাৰ সকলো মানুহ ইয়াত লাগি আছে ট্ৰেকটো সোনকালে ঠিক কৰিবৰ কাৰণে, যাতে কাইলৈৰ পৰা অনুষ্ঠিত হ'ব লগা যিখিনি আছে নিৰ্ধাৰিত কাৰ্যসূচী মতে যাতে সেইখিনি সমাপন হয় তাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। ছাৰ, কিমান কেণ্ডিডেট আছে কাছাৰৰ কাৰণে? কিমান কেণ্ডিডেটছ এক্সামৰ কাৰণে প্ৰস্তুত? নাই, কাছাৰ জিলাৰ কাৰণে কেণ্ডিডেটৰ সংখ্যা প্ৰায় 27,000 কেণ্ডিডেট আছে আৰু তাত আমাৰ ইয়াত প্ৰায় এমাহতকৈ বেছি মানে ধৰি ইয়াত আমাৰ এই ৰিক্ৰুটমেণ্টটো চলিব। গতিকে তাৰ কাৰণে আমি সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছোঁ। বতৰে বিঘিনি দিয়াৰ কাৰণে আমাৰ এইখিনি অলপ অসুবিধা হৈছে। গতিকে আমি সদ্যহতে আমি এই আমাৰ ট্ৰেকটো আমি ৰিপেয়াৰ কৰিবৰ কাৰণে আমি লাগি আছোঁ। ফিল্ডটো যাতে এই যিসকল প্ৰাৰ্থী আহিব তেওঁলোকে ভাল ধৰণে তেওঁলোকৰ যিটো শাৰীৰিক টেষ্ট আছে সেইখিনি যাতে ভালধৰণে দিব পাৰে তাৰ কাৰণে আমি চেষ্টা চলাই আছোঁ। ধন্যবাদ। আপোনালোকে শুনিছে কাছাৰৰ SP নুমল মাহাতই কৈছে যে এই 27,000 কেণ্ডিডেটৰ ভৱিষ্যতৰ কথা আছে। কালিৰ পৰা এক্সাম চলি থাকিব, বতৰৰ ওপৰত চব নিৰ্ভৰ কৰে। ৰাজ্যত সকলো ধৰণৰ লটাৰী খেলত নিষেধাজ্ঞা জাৰি। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এক ৰাজহুৱা স্বাৰ্থ জড়িত আবেদনৰ শুনানি গ্ৰহণ কৰি আদালতৰ এই নিৰ্দেশনা জাৰি। লটাৰী খেল বন্ধ কৰিবলৈ আদালতৰ কঠোৰ নিৰ্দেশনা। ইতিমধ্যে প্ৰতিখন জিলাৰ আয়ুক্ত আৰু আৰক্ষী অধীক্ষকক এই সন্দৰ্ভত ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিছে আদালতে। এসপ্তাহৰ ভিতৰত সকলো লটাৰী খেলৰ কমিটিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ। অনলাইন আৰু অফলাইন লটাৰী খেল বন্ধ কৰিবৰ বাবে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ। এতিয়াৰে পৰা কোনো কাৰণতে যাতে লটাৰী খেল অনুষ্ঠিত নহয় তাৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। উচ্চ ন্যায়ালয়ক আমি ধন্যবাদ জনাইছোঁ নিষেধাজ্ঞাৰ বাবে। কিন্তু আমাৰ যিখন আপোনালোকে কৈছে যে লটাৰী খেল, আচলতে আমাৰ এইখন হৈছে উপহাৰ পত্ৰৰ খেল। আমাৰ উপহাৰ পত্ৰখন আমি আমাৰ এতিয়া আপোনালোকে দেখিছে এইখনত দাতা, সদস্য আৰু শুভাকাংক্ষীৰ বাবেহে আমাৰ এইটো অপেন। আৰু আমি কত সীমিত পৰ্যায়ত আমি এই লটাৰীখন বিগত 30 বছৰ প্ৰায় 30-35 বছৰে আমি চলাই আছোঁ। আৰু ইয়াত এনেকুৱা কথা নাই যে আমাৰ এনেকুৱা এটা বছৰ নাই য'ত বিতৰ্ক আহিব পাৰে। কোনো বিতৰ্ক নোহোৱাকৈ আমি নলবাৰীৰ পৰা আমাৰ নলবাৰীৰ ইয়াৰ হাইকোৰ্টৰ বা আমাৰ মুন্সিপ কোৰ্টৰ আমি জাজ মাননীয় জাজক আমাৰ আমন্ত্ৰণ কৰি আনি পেলাই আমি লটাৰীখন আমাৰ শেষ হোৱাৰ পিছতে আমি ষ্টেজত অপেনলি ৰাজহুৱাভাৱে ৰাইজৰ মাজত আমি লটাৰীখন সম্পন্ন কৰোঁ খেলখন। আৰু সেই খেল সম্পৰ্কত নলবাৰীৰ বা নলবাৰীৰ বাহিৰৰো যদি কোনোবা আমাৰ শুভাকাংক্ষী আছে, কাৰো কোনো মতবিৰোধ বা মতদৈধ্যতা আজিলৈকে আমাৰ কোনো ৰেকৰ্ড নাই, আমি শুনিব পোৱা নাই। আৰু সেইকাৰণে ভগৱানৰ কৃপাত আমি আমাৰ এইখন আমাৰ সুকলমে আমাৰ শুভাকাংক্ষীৰ মাজতে সম্পন্ন কৰা হয় আৰু এতিয়ালৈকে আমি সুন্দৰভাৱে চলাই আছোঁ। ইতিমধ্যে আমি প্ৰস্তুতি চলাইছিলোঁ আৰু আপোনালোকে জানে যে আমি ইতিমধ্যে ভাৰত চৰকাৰৰ যি অধিনিয়ম আছে ইনকাম টেক্স এক্ট 1961, তাৰ অধীনত আমাৰ ধাৰা 12A আৰু ধাৰা 80G, এই দুয়োটা ধাৰাৰ অধীনত আমাৰ হাউলী ৰাস মহোৎসৱ উদযাপন সমিতি পঞ্জীয়নভুক্ত। আৰু তদুপৰি আমি যোৱা বছৰ আমি চৰকাৰক ৬৮ লাখ টকা আমি TDS টেক্স ডিডাকশ্যন এট চ'ৰ্চ হিচাপে আমি যোৱাবাৰ ৬৮ লাখ টকা দিছোঁ। আৰু আমাৰ যিখিনি ইয়াত ৰাহি হয়, সেই ৰাহি ধনেৰে আমি বিভিন্ন ধৰণৰ সামাজিক কাম কাজ কৰি থাকোঁ। গতিকে আমাৰ কাৰণে অন্যান্য সুকীয়াকৈ যিসকলে কিছুমানে কৰে, যিবোৰৰ ক্ষেত্ৰত মাননীয় উচ্চ ন্যায়ালয়ে যিটো আদেশ দিছে, সেই আদেশটো আচলতে এটা ৰাজহুৱা ছাত্ৰজড়িত গোচৰৰ ওপৰত। আৰু তাত মই যিমান দূৰ মনত আছে ৫৭খন লটাৰীৰ বিৰুদ্ধে আছিলে। সেই ৫৭খন লটাৰীৰ ভিতৰত তালিকাৰ ভিতৰত হাউলী ৰাস উৎসৱৰ উপহাৰ কুপন খেলখন নাছিলে। গতিকে এতিয়া ৰায়টোত কি দিয়া আছে, কেনেকুৱা আছে, এই গোটেইখিনি জনাৰ পিছতহে আমি কিবা এটা ক'ব পাৰিম। ৰাজ্যত লটাৰী খেল নিষিদ্ধ হোৱাৰ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতে বকত হাহাকাৰ পৰিস্থিতি। বকৰ লটাৰী খেল কমিটিয়ে কাৰ্যালয়ৰ বেনাৰ খুলি দিয়ে। লটাৰী খেল পৰিচালনা সমিতিয়ে এই পদক্ষেপ ল'লে। আনহাতে পুৰস্কাৰৰ বাবে মজুত ৰখা যান বাহনো ততাতৈয়াকৈ আঁতৰাই লৈ যায় কমিটিয়ে। দক্ষিণ কামৰূপৰ বৈদিক সনাতন ব্ৰহ্ম সমাজৰ মন্দিৰ নিৰ্মাণৰ বাবে অনুষ্ঠিত কৰা হৈছিলে এই খেলখন। অহা ১৬ অক্টোবৰত অনুষ্ঠিত কৰাৰ কথা আছিলে লটাৰী খেলখন। হাজাৰ হাজাৰ লোকক টিকট বিক্ৰী কৰাৰ পিছতে হঠাৎ কাৰ্যালয় বন্ধ কৰি দিয়াৰ হাহাকাৰ লাগিল টিকট ক্ৰয় কৰা লোকসকলৰ মাজত। অনিশ্চয়তাত সোমাই পৰিছে প্ৰতিবাদমুখৰ বাংলাদেশত দুৰ্গা পূজাৰ গোটেই উদযাপনৰ পৰিৱেশটো। বাংলাদেশৰ প্ৰান্তে প্ৰান্তে এতিয়া দুৰ্গা পূজাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ লৈছে একাংশই। আনকি কিশোৰগঞ্জত নিশাৰ অন্ধকাৰক সুযোগ লৈ দুৰ্বৃত্তই ভাঙি লণ্ডভণ্ড কৰিলে মা দুৰ্গাৰ প্ৰতিমা। কিশোৰগঞ্জৰ বৰবাজাৰ মণিপুৰ ঘাট ৰোডত সংঘটিত হৈছে এই ঘটনা। পূজা উদযাপনৰ সমিতিৰ বিষয়ববীয়াই জানিবলৈ দিলে এই কথা। পূজা উপলক্ষে চলি আছিল প্ৰতিমা নিৰ্মাণৰ কাম। তেনে সময়তে নিশা সকলো গুচি যোৱাৰ পিছতে শিল্পালয়ৰ দেৱাল ভাঙি ভিতৰলৈ সোমাই আহিল দুৰ্বৃত্ত। ভাঙি দিলে, চুৰমাৰ কৰি পেলালে সকলো মূৰ্তি। এই ঘটনাৰ খবৰ পোৱাৰ পিছতে বৃহস্পতিবাৰে পুৱা জিলা প্ৰশাসনৰ বিষয়া উপস্থিত হয় আৰু অৱগত কৰিলে। জিলা প্ৰশাসনৰ পূজা কমিটিৰ লোকসকলে বিস্তৃতৰূপে আৰক্ষী আৰু জিলা প্ৰশাসনৰ লোকে ঘটনাস্থলীত আহি বুজ লৈছে গোটেই বিষয়ৰ। উল্লেখযোগ্য যে নিশা প্ৰায় ৩:৩০ বজা পৰ্যন্ত স্থানীয় যুৱকসকলে সেই স্থানত দিছিল পহৰা। তাৰ পিছত সংঘটিত হ'ল এই ঘটনা। আৰু এই ঘটনাৰ পিছতে আতংকিত হৈ পৰিছে অঞ্চলটোৰ বাসিন্দা। অৱশ্যে কিশোৰগঞ্জৰ 13খন উপজিলাৰ ৩৬৩টা মণ্ডপত আয়োজন কৰা শাৰদীয় দুৰ্গোৎসৱত নিৰাপত্তাৰো বিশেষ ব্যৱস্থা প্ৰশাসনে কৰিছে। বাংলাদেশত দুৰ্গা পূজা উদযাপনৰ অনিশ্চয়তাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে দেশখনৰ বৈদেশিক পৰিক্ৰমা উপদেষ্টা মহম্মদ তৌহিদ হুছেইনে। তেওঁ কয় যে এইটো একেবাৰে আচহুৱা কথা। এই দেশত যুগ যুগ ধৰি দুৰ্গা পূজা চলি আহিছে। দুৰ্গা পূজা অনুষ্ঠিত নোহোৱাৰ কোনো উদাহৰণেই নাই। দুৰ্গা পূজা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত কোনো সন্দেহেই থাকিব নালাগে বুলি তেওঁ উল্লেখ কৰিলে। কিন্তু তাৰ মাজতে বাংলাদেশত হিন্দুসকলৰ বিৰুদ্ধে হিংসা আৰু বৈষম্যৰ ধাৰাবাহিকতা অব্যাহত থকা দেখে আৰু দুৰ্গা পূজা উদযাপনৰ বিৰুদ্ধে একাংশই সাব্যস্ত কৰিছে প্ৰতিবাদ। কেৱল ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ কৰাই নহয়, ছ'চিয়েল মিডিয়াত পুজো হতে দেব না আদি শ্লোগান দি উপচাই পেলোৱাৰ পৰিলক্ষিত হৈছে। একে শ্লোগানেৰে ৰাজপথতো প্ৰতিবাদ কৰিছে একাংশ লোকে। There could be a fringe that may not like Durga Puja, but Durga Puja has been performed in this country for ages, and there has been no instances when Durga Puja was not held. Certainly the worshippers who 1 to 1 on the ground, they will have the opportunity to research. There should be no doubt about that. ৩৫ লাখ টকা ব্যয়সাপেক্ষে নির্মাণ করা হয়েছে বৃহত্তর উডালবাকড়া সার্বজনীন দুর্গাপূজা। পরিবেশ অনুকূলভাবে নির্মাণ করা হয়েছে পূজাৰ সামগ্ৰী লগতে মণ্ডপ বিশেষকৈ আৰু অত্যাধুনিক আলোকসজ্জাৰ বিপৰীতে বাঁহ, মৰাপাত, তামোলৰ ঢকুৱা আদি ব্যৱহাৰ কৰা হৈছে মণ্ডপত। এইবাৰ উডালবাকড়া সাৰ্বজনীন দুৰ্গা পূজাৰ মণ্ডপ নিৰ্মাণ কৰা হৈছে কাজিৰঙা আৰু গড় সুৰক্ষাৰ এটা বিশেষ আৰ্হিৰে, আৰু এই বিষয়ে এটা বিশেষ ৰিপৰ্ট আমি আগবঢ়াম আমাৰ সতীৰ্থ ভাস্কৰ শইকীয়াৰ। গুৱাহাটী মহানগৰীৰ এখন ব্যতিক্ৰমী পূজা, মই সেই পূজাখনত উপস্থিত আছো আৰু এই পূজাখন হৈছে বৃহত্তৰ উডালবাকড়া সাৰ্বজনীন দুৰ্গা পূজা। তেওঁলোকে ব্যতিক্ৰমীভাৱে প্ৰতি বছৰে এনেদৰে দুৰ্গা পূজা উদযাপন কৰে, এইবাৰো ব্যতিক্ৰম, অৰ্থাৎ এনেদৰে দুৰ্গাৰ প্ৰতিমা তেওঁলোকে নিৰ্মাণ কৰিছে। এয়া প্ৰতিমা তেওঁলোকে ভিতৰত নাৰাখি বাহিৰত যি মণ্ডপ নিৰ্মাণ কৰিছে মণ্ডপত লগাব, আৰু সতীৰ্থ ইতিমধ্যে দেখাইছে আৰু ভিডিঅ' সতীৰ্থ ইতিমধ্যে পৰিৱেশ দেখুৱাইছে। এনেদৰে কিন্তু তেওঁলোকে বিভিন্ন ধৰণৰ দুৰ্গাৰ প্ৰতিমাসমূহৰ লগতে আন আন যিসমূহ সাংস্কৃতিক দিশসমূহ আছে, অসমৰ যিসমূহ সাংস্কৃতিক গোষ্ঠীসমূহ আছে, সকলোৰে দিশসমূহ ইয়াত তেওঁলোকে প্ৰতিফলিত কৰিবলৈ বিচাৰিছে। লগতে যি ছেভ ৰাইনো, ছেভ কাজিৰঙা তেওঁলোকে এটা থিম লৈছে, আৰু অসমৰ যিসমূহ জনগোষ্ঠী আছে জনগোষ্ঠীয় নাচসমূহ তেওঁলোকে ইয়াত উপস্থাপন কৰিছে। আমি যিসকল ইয়াৰ কৰ্মৰত ব্যক্তিসকল আছে বা যি কাৰ্যালয়ৰ লোকসকল আছে লগতে সমিতিৰ লোকসকলৰ লগত আমি কথা পাতিবলৈ যত্ন কৰিম। আচলতে এটা কথা ক'ব লাগিব, যিহেতু গুৱাহাটী মহানগৰী এখন ব্যতিক্ৰমী পূজা মণ্ডপ বুলি আমি ইতিমধ্যে কৈছোঁ, আৰু আপোনালোকে দেখিছে যে সম্পূৰ্ণ ইক' ফ্ৰেণ্ডলি আৰু অতি সুন্দৰকৈ তেওঁলোকে নিৰ্মাণ কৰিছে। এয়া বাঁহেৰে তেওঁলোকে নিৰ্মাণ কৰিছে, আৰু এইখিনি যিখিনি দেখিছে এয়া তামোলৰ ঢকুৱাৰে তেওঁলোকে এনেদৰে কিন্তু ডিজাইনসমূহ দিবলৈ যত্ন কৰিছে। লগতে যি মৰাপাত আছে, মৰাপাতৰ শিল্পসমূহ ইয়াত তেওঁলোকে খটুৱাব বিচাৰিছে, সেয়া মৰাপাতৰ শিল্পসমূহৰ তেওঁলোকে কাম কৰিছে। লগতে মাটিৰে সকলো সামগ্ৰীসমূহ নিৰ্মাণ কৰিছে। এইখিনি যদি আপুনি মন কৰে তেতিয়াহ'লে সকলোবিলাক বস্তু মাটিৰে বনোৱা, আৰু লগতে যি কয়লা আছে বা যি এঙাৰ আছে এঙাৰৰ তেওঁলোকে ব্যৱহাৰ কৰিছে। লগতে অতি সুন্দৰকৈ তেওঁলোকে বাঁহ বেতৰ শিল্পসমূহৰ লগতে যি মৰাপাতৰ শিল্প আছে সেই শিল্পসমূহ তেওঁলোকে ইয়াত উপস্থাপন কৰিব বিচাৰিছে। ইতিমধ্যে দেখাইছোঁ এয়া বড়োসকলৰ নৃত্য, তেওঁলোকে অতি সুন্দৰকৈ ইয়াত এনেদৰে বড়োসকলৰ নৃত্য উপস্থাপন কৰিছে। লগতে অসমৰ বিহু সংস্কৃতিক তেওঁলোকে উপস্থাপন কৰা দেখিবলৈ পোৱা গৈছে, যি অসমৰ বিভিন্ন সাংস্কৃতিক গোষ্ঠীসমূহ মিচিঙৰ তেওঁলোকে যিসমূহ সাংস্কৃতিক নৃত্যসমূহ আছে সেইসমূহ দেখুৱাবলৈ যত্ন কৰিছে। লগতে আনফালে যদি আপুনি লক্ষ্য কৰে তেতিয়াহ'লে বিভিন্ন তেওঁলোকে অসমৰ বিভিন্ন যিসমূহ সাংস্কৃতিক দিশসমূহ আছে সেইসমূহ দিশৰ ওপৰত তেওঁলোকে গুৰুত্ব প্ৰদান কৰিছে। তেওঁলোকে এনেদৰে কিন্তু গুৱাহাটী মহানগৰীৰ মাজমজিয়াত থকা এই উডালবাকড়াৰ যি সাৰ্বজনীন দুৰ্গা পূজা সমিতি আছে, সমিতিয়ে কিন্তু সকলোবিলাক কাম তেওঁলোকে অতি সুন্দৰকৈ ইয়াত উপস্থাপন কৰিব বিচাৰিছে। যিসকল লোক আছে আমি তেওঁলোকৰ কাষলৈ যাম, তেওঁলোকৰ পৰা মন্তব্য ল'ম, যি সভাপতি সম্পাদক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম। যিহেতু অতি সুন্দৰকৈ তেওঁলোকে এনেদৰে কিন্তু নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে। এটা বৃহৎ বৃহৎ জাপি তেওঁলোকে ইয়াত নিৰ্মাণ কৰিছে আৰু খুৱাই আছে পৰিৱেশ, আৰু মই তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। যাতে আপোনাৰ ওচৰলৈ আহিছোঁ, এখন ব্যতিক্ৰমী পূজা মণ্ডপ। প্ৰতি বছৰে আপোনালোকে এনেদৰে ব্যতিক্ৰমীভাৱে যিসমূহ পূজা মণ্ডপ আছে তেওঁলোকৰ লগত ফেৰ মিলাই আপোনালোকে এনেদৰে কামসমূহ আগুৱাই নিবলৈ যত্ন কৰিছে। এবাৰো ব্যতিক্ৰমভাৱে আপোনালোকে নিৰ্মাণ কৰিছে, কেনেকুৱা ধৰণৰ এইবাৰ কি ক'ব বিচাৰিব ৰাইজক? পোনপ্ৰথমে মই নিউজ ১৮ কৰ্মকৰ্তালৈ শাৰদীয় দুৰ্গা পূজাৰ অগ্ৰিম শুভেচ্ছা যাচিলোঁ। আমি এইবাৰ আমাৰ যোনটো আমি থিম লৈছোঁ, আমাৰ থিমটো হৈছে ছেভ কাজিৰঙা, ছেভ ৰাইনো। আমি ৰাইনক কেনেকুৱা ছেভ কৰিব পাৰোঁ সেইটো কাৰণে আমি চিন্তা কৰিছোঁ, এইটো আমি দেখাবৰ কাৰণে ইয়াত যত্ন কৰিম। আমি ইয়াত আপোনালোকে চাব আমি ইয়াত গড় বনাইছোঁ, ইয়াত আমি কেনে গড়ক যেতিয়া আপোনাৰ গড় বচাবৰ কাৰণে কি কৰিব লাগে সেইটো দেখুৱাৰ কাৰণে আমি চেষ্টা কৰিম। আৰু আমাৰ যোনটো মেইন পেণ্ডেল যোনটো আছে, পেণ্ডেলটো আমাৰ কমপ্লিট ইক' ফ্ৰেণ্ডলি পেণ্ডেল। ইয়াত আমি মৰাপাতৰ ব্যৱহাৰ কৰিছোঁ। ইয়াতে আমি আমাৰ যিবিলাক বস্তু আমি ইয়াত ব্যৱহাৰ কৰিছোঁ ইয়াত চব ইয়াতে বনোৱা। আমি আমাৰ স্থানীয় যোনটো আমাৰ সাংস্কৃতিক কৰি আছোঁ এইটো কেনেকুৱা আমি আগুৱাই লৈ যাব পাৰোঁ, আমি এইকাৰণে চেষ্টা কৰিছোঁ। আমাৰ ইয়াত যোনটো আছে আপোনালোকে চাব, প্ৰতিটো বস্তুৱে আমাৰ ইয়াত নিজে ইয়াত বনোৱা বস্তু। আমাৰ আজিৰ পৰা আৰম্ভ নৱৰাত্ৰি। নৱৰাত্ৰি উপলক্ষে শক্তিপীঠ কামাখ্যা মন্দিৰৰ লগতে আন আন প্ৰান্তৰৰো উৎসৱমুখৰ পৰিৱেশৰ মাজতে এতিয়া সুন্দৰ পৰিৱেশৰ সৃষ্টি হৈছে। আনহাতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আটকধুনীয়া মণ্ডপ সজাৰ চলিছে এক প্ৰকাৰ অঘোষিত প্ৰতিযোগিতা। আৰম্ভ হ'ল নৱৰাত্ৰি। দুৰ্গা বন্দনাৰ ধ্বনিৰে দেশজুৰি উৎসৱৰ উৎসাহ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আৰম্ভ নৱৰাত্ৰি পূজা। ভাৰতীয় হিন্দু সমাজত চৈত্ৰ নৱৰাত্ৰিৰ প্ৰথম দিনা শুক্লা প্ৰতিপদ তিথিত ঘট স্থাপন কৰি ক্ৰমান্বয়ে ৯ দিন ধৰি দেৱীক পূজা অৰ্চনা কৰাৰ পৰম্পৰা চলি আহিছে। এই পরম্পরা রক্ষা করিয়ে বৃহস্পতিবারে মা দুর্গার প্রথম স্বরূপ শৈলপুত্রী পূজারে ভক্তই আরাধনা করিলে শক্তির আরাধ্য দেবীক। নবরাত্রি পূজা উপলক্ষে ভক্তর মাজতো দেখা গল ব্যাপক উৎসাহ। সজাই পৰাই তোলা শক্তিপীঠ কামাখ্যা মন্দিৰত পুৱাই দেখা গল ভক্তৰ লাডনি চিগা ভিৰ। আজি যেনেকুৱা নৱৰাত্ৰি, সেইকাৰণে নৱৰাত্ৰি বিশেষ বিশেষ নৱৰাত্ৰি আজিৰ দিন শৈলপুত্ৰীৰ মাৰ আজি নামত পূজা হয়। গতিকে নৱৰাত্ৰি হিচাপত পূজা আমাৰ এডিং হৈ যাব। গতিকে বাকী পূজা যেনেকৈ চলি আছে তো চলিয়ে থাকিব, একদম আমাৰ শুক্লা নৱমীকলৈ চলি থাকিব। শিলঘাটত অৱস্থিত দ্বিতীয় শক্তিপীঠ খ্যাত কামাখ্যা দেৱালয়তো আৰম্ভ শাৰদীয় দুৰ্গোৎসৱৰ উৎসাহ উদ্দীপনা। উত্তৰ গুৱাহাটীৰ পৰম শিৱ মন্দিৰত চলিল নৱৰাত্ৰিৰ বিশেষ আয়োজন। শ্ৰী শ্ৰী বৰুণ দাস মহাৰাজজীৰ উদ্যোগত কাশী বৃন্দাবনৰ পৰা অহা ৪৫জন পুৰোহিতে বৈদিক পৰম্পৰাৰে আৰম্ভ কৰিছে পূজা। দশমীলৈকে প্ৰতিদিনে হ'ব লগা পূজাত ৫০৮গৰাকী কুমাৰীক পূজন কৰা হ'ব। দেৱী দুৰ্গাৰ শক্তিপীঠৰ অন্যতম হৈছে তেজপুৰৰ ভৈৰৱী দেৱালয়। প্ৰবাদ অনুসৰি পৰাক্ৰমী বীৰ বানৰ জীয়ৰী উষাই দেৱী দুৰ্গাৰ উপাসনা কৰিছিল এই দেৱালয়তে। তেজপুৰৰ বামুণী পাহাৰৰ পূব দিশত ব্ৰহ্মপুত্ৰৰ পাৰত অৱস্থিত ঐতিহাসিক মা ভৈৰৱী দেৱালয়ত পূজাৰ কেউটা দিন হাঁহ, পাৰ, ছাগলী, কোমোৰা বলি দিয়াৰ পৰম্পৰা চলি আহিছে। এইবাৰ নৱমীৰ দিনটোত ৩টাকৈ মহ বলি দিয়াৰ সিদ্ধান্ত লৈছে পূজাৰ আয়োজক সমিতিয়ে। আৰু পূৰ্বতে যিহেতু হাঁহ, পাৰ বা কোমোৰা সেয়া হ'ব, পাঠা, কোমোৰা, হাঁহ সেইখিনি, পাৰ চৰাই সেইখিনি হৈ যাব। যোৱাবাৰ মহ বলি হৈছিলে, যোৱা বছৰ হৈছিলে, যোৱা বছৰ 2টা হৈছিলে, হয়। এইবাৰ 3টা হ'ব। এইবাৰ নৱমীৰ দিনা বিলবেশ্বৰতো হ'ব 50তকৈ অধিক মহ বলি। নলবাৰীৰ ঐতিহাসিক শৈৱ মন্দিৰ পীঠ শ্ৰী শ্ৰী বিলবেশ্বৰ দেৱালয়তো প্ৰতিপদ তিথিৰে আৰম্ভ কৰা হৈছে দুৰ্গতি নাশিনীৰ পূজা। লক্ষণীয়ভাৱে বিলবেশ্বৰ দেৱালয়ত দুৰ্গা পূজাত নাথাকে কোনো দেৱীৰ মৃন্ময় মূৰ্তি। মৃন্ময় মূৰ্তিৰ পৰিৱৰ্তে ৰাম কলগছক দেৱী সজাই পূজা অৰ্চনা কৰা হয় দেৱালয়ত। আনহাতে পূজাৰ আনন্দৰ মাজতে ভক্তসকলক গ্ৰন্থৰ সুবাস দিবলৈ সাজু হৈছে পূজাৰ উদ্যোক্তাসকল। এইবাৰ আমি যথেষ্ট কাৰ্যসূচী আজিৰে পৰাই আমি কৰিছো। ইয়াত 2 বজি 3 বজাৰ পৰা যথেষ্ট ভক্তগণ আহিব, লোকে লোকৰান্য হব। মানে আজিৰে পৰা এই প্ৰথম ভাৱে আমি এনেধৰণে এটা আয়োজন কৰিছো। আটাইতকৈ ভাল কাম হৈছে কি এইবাৰ যে মন্দিৰ সম্বলিত, ইতিহাস সম্বলিত এখন প্ৰদৰ্শনী ইয়াত হব। আজি গ্ৰন্থমেলাও আৰম্ভ হব, গ্ৰন্থমেলা আৰম্ভ কৰিব। আনহাতে নৱৰাত্ৰিৰ পূজা অৰ্চনাক সমান্তৰালকৈ ৰাজ্যজুৰি দুৰ্গা পূজাৰ মণ্ডপসমূহকো পূৰ্বৰ দৰে আটক ধুনীয়া কৰি তুলিবলৈ চেষ্টা কৰিছে পূজা কমিটিসমূহে। আবুধাবিৰ হিন্দু মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰা কাছাৰৰ উধাৰবন্দ কালীবাৰী ৰোডৰ এই মণ্ডপটোলৈ চালে পূজাৰ উৎসাহৰ আভাস পোৱা যাব। ৩৬ বছৰত ভৰি দিয়া এই পূজা কমিটিৰ মণ্ডপে এইবাৰ পূজাত দিছে বিশেষ চমক। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।